মহাষ্টমী চৌদিশে দেৱী বন্দনা ঢোল শংখ ঘণ্টা ধ্বনি ৰাজ্যজুৰি মহাষ্টমী পূজা দুৰ্গা পূজাৰ মহাষ্টমীত পুৱাৰে পৰা মণ্ডপে মণ্ডপে অগণন ভক্তৰ ভিৰ এয়া ধুবুৰীৰ ঐতিহাসিক কালীবাৰীৰ দুৰ্গা পূজা ভক্তৰ সমাগম হৈছে পূজা মণ্ডপত এই পূজাৰ বিশেষত্ব হ'ল এগৰাকী কুমাৰীক পূজা অৰ্চনা কৰা হয় আজি এতিয়া আমাৰ কুমাৰী পূজা চলি আছে আপুনি যেতিয়া দেখি আছে কুমাৰী পূজাৰ পিছত আমাৰ অঞ্জলি আৰম্ভ হ'ব তাৰপিছত আমাৰ ভোগ নিবেদন হ'ব প্ৰসাদ বিতৰণ হ'ব দুটা বছৰ কোভিডৰ কাৰণে অলপ বাধা বিধি আছিলে কিন্তু এই বছৰটো নাই এই বছৰ আপুনি দেখি আছে মানুহ ভোট খাইছে ভাল মানুহ ভোট খাইছে আৰু অঞ্জলিও আমাৰ হ'ব ভালকৈ আৰু যিমান মানুহ আহে ইয়াতে মোটামুটি আপোনাৰ হিচাপত প্ৰায় 2000 মানুহ অঞ্জলি দিয়ে এইটো হ'ব এতিয়া আপুনি দেখি আছে ক্ৰাউডটো দেখিলে গম পাব আমাৰ কালীবাৰী তেনেকৈ হৈ থাকে 95 ইয়াৰ কালীবাৰী আছে আপুনি এই প্ৰগ্ৰামৰ পিছতে আমাৰ যে খেলা ধূলাৰ অনুষ্ঠান আছে এতিয়া উলধ্বনি আছে শংকধ্বনি আছে প্ৰত্যেকবাৰ পুৰা মানে আমাৰ শ্বিডিউলটো চলি থাকে যে আমাৰ কালীবাৰী মানে সাৰা দিন কিবা কিবি প্ৰগ্ৰাম হৈ থাকে দুৰ্গা পূজাৰ তিনিদিন ডিব্ৰুগড়ৰ 419 বৰ্ষ পুৰণি বকুলৰ দুৰ্গা পূজা মুমাই তামুলি বৰবৰুৱাৰ পৃষ্ঠপোষকতাত আৰম্ভ হৈছিল এই পূজা এই জাগ্ৰত শক্তিপীঠত মহাষ্টমী পূজা কৰিবলৈ আহিছে বহু ভক্ত আচলতে আমি যদি চাওঁ ইতিহাস যদি আমি খুচৰি চাওঁ তেতিয়া দেখিবলৈ পাওঁ যে বকুলৰ ঐতিহাসিক শিশু বকুলৰ দুৰ্গা পূজাই আজিৰ তাৰিখত আজি বৰ্ষ 419 বৰ্ষ অতিক্ৰম কৰিছে আৰু এটা কথা মন কৰিবলগীয়া যে স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালত প্ৰথমবাৰৰ বাবে মুমাই তামুলি বৰবৰুৱাৰ নেতৃত্বত আৰু পৃষ্ঠপোষকতাত প্ৰথমবাৰৰ বাবে এই বকুলৰ এই ঐতিহাসিক স্থানতে দুৰ্গা পূজা কিন্তু প্ৰথম অৱস্থাত ইয়াত নাছিলে অকণমান আলি কেঁকুৰি বুলি আলি পূজা এতিয়াও হৈ থাকে আৰু আমি যদি চাওঁ 600 বছৰীয়া আহোম ৰাজত্বকাল যিটো হিন্দু ধৰ্মৰ প্ৰাধান্য বা হিন্দু ধৰ্ম প্ৰৱেশ কৰিছিলে ইয়াৰ পৰৱৰ্তী সময়ত কিন্তু আমি ইয়াত এইখিনি দেখিবলৈ পাওঁ আৰু এটা কথা মন কৰিবলগীয়া যে তেতিয়া দিনৰ পৰা কিন্তু জাক জকমকতা শূন্যভাৱে এই পূজাভাগী পালন কৰা হয় প্ৰথম অৱস্থাত আমি আমাৰ অসমীয়া সাজ পোছাকেৰে এই পূজাভাগী অনুষ্ঠিত কৰা হৈছিলে যদি আজিৰ তাৰিখত সময় আৰু পৰিৱেশ আৰু পৰিস্থিতি কিন্তু অকণমান সাল সলনি হোৱা দেখিবলৈ পোৱা যায় শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত 289 বছৰ আগৰ পৰাই অনুষ্ঠিত হৈ আহিছে দুৰ্গা পূজা পৰম্পৰাগত হিন্দু ৰীতি নীতিৰে পালন কৰা পূজাত ভক্তৰ কথা কি ক'ব আহে প্ৰত্যেক বছৰে আহি থাকে প্ৰতি বছৰে আহোঁ প্ৰত্যেক বছৰে আহি থাকে হয় কেনেকুৱা লাগিছে আহি ভালেই লাগিছে নীতি নিয়মবোৰ ভালেই দেখিছোঁ ইয়াৰ মানে যিটো চাই শৃংখলাবদ্ধভাৱে অহা যোৱা কৰিছে মানে লাইন পাতি গৈছে সেইটো ভাল লাগিছে ক'ভিডৰ পিছত এইটো প্ৰথমটো হয় হয় মানুহ দৰ্শনাৰ্থীও বাঢ়িছে সেইকাৰণে মানে ভালেই লাগিছে এতিয়া আহি মেলি বাক্সাৰ শ্ৰীপুৰ দেৱালয় দুৰ্গা পূজাত লোকাৰণ্য পৰিৱেশ
শ্রীপুর দেওয়ালয়ের দুর্গাপূজার বিশেষ মাহাত্ম্য। এয়া রঙিয়ার বারোয়ারির দুর্গা পূজা। পুয়ারে পড়া ভক্তর লানি নিশিগা ফুট, সকলে আশিক বিচারিছে মা দুর্গার পড়া। সিপাসর পাথরীঘাটর সার্বজনীন দুর্গা পূজা, পুরোহিতর মন্ত্র আয়তীর দেবী বন্দনার মুখর পরিবেশ। এনেদরে সমগ্র রাজ্যের বিভিন্ন ঠাইত উদযাপন করা হয়েছে দুর্গা পূজা। মহা অষ্টমীত দেবী দুর্গার আশীষেরে মঙ্গল কামনা করেছে সকলে। ব্যুরো রিপোর্ট, অসম লাইভ 24।